ভিডিঅ' আৰু কেতবোৰ প্ৰশ্ন উত্থাপন হৈছে। বিভিন্নজনে প্ৰশ্ন কৰিছে, বিস্ফোৰক ভয়ংকৰ অতি নিশংস জঘন্য এটা ভিডিঅ' আৰু সমগ্ৰ দেশ কঁপালে সেই ভিডিঅ'টোৱে। আৰু সেই ভিডিঅ'টো ভাইৰেল হোৱাৰ পাছতেই বিভিন্ন প্ৰশ্ন উত্থাপন হৈছে। গোটেই ঘটনাটো যুৱতীগৰাকীক নিৰ্যাতন চলোৱা হৈছিল 77 দিন পূৰ্বে। যিটো ভিডিঅ' ভাইৰেল হৈছে, যি ভিডিঅ'য়ে সমগ্ৰ দেশ কঁপাইছে, সেই ভিডিঅ'টো বা সেই কাণ্ডটো সংঘটিত হৈছিল 77 দিন পূৰ্বে। 77 দিন কিয় মনে মনে আছিল মণিপুৰৰ আৰক্ষী, মণিপুৰৰ প্ৰশাসন তথা মণিপুৰৰ চৰকাৰ? কিয় তদন্ত হোৱা নাছিল? ভিডিঅ'টো ভাইৰেল হোৱাৰ পাছতহে তদন্ত ঘোষণা কৰিছে, ভিডিঅ'টো ভাইৰেল হোৱাৰ পাছতহে মূল অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে। যদি ভিডিঅ'টো ভাইৰেল নহ'লহেঁতেন, তেতিয়াহ'লেতো দোষী হাৰি গ'লহেঁতেন, যুৱতীকে এগৰাকীয়ে ন্যায় নেপালেহেঁতেন। কিয় 77 দিন কিয় মনে মনে থাকিল মণিপুৰৰ চৰকাৰ, মণিপুৰৰ প্ৰশাসন? ডাঙৰ প্ৰশ্ন, কেতবোৰ প্ৰশ্ন উত্থাপন হৈছে। আমি ফুল প্লেটৰ জৰিয়তে সেই প্ৰশ্নখিনি বা সেই বাতৰিটো লৈ আহিব বিচাৰিছোঁ। তাৰ পাছত আমি সবিশেষ জনাম। আমি ফুল প্লেটৰ জৰিয়তে লৈ আহিছোঁ এই বাতৰি। 77 দিন পূৰ্বে কৰা হৈছিল দুই যুৱতীক ভয়ংকৰ নিৰ্যাতন। 77 দিন পূৰ্বে দুই যুৱতীক নিৰ্যাতন কৰা হৈছিল। 77 দিন ধৰি কি কৰি আছিল মণিপুৰৰ মুখ্যমন্ত্ৰীয়ে? 77 দিন ধৰি কি কৰি আছিল? যদিহে ভিডিঅ' ভাইৰেল নহ'লহেঁতেন, তেতিয়াহ'লে দোষী সাৰি গ'লহেঁতেন, দোষীয়ে শাস্তি নাপালেহেঁতেন, মণিপুৰৰ অতি জঘন্য ঘটনাক গাপ দিলেহেঁতেন নেকি মুখ্যমন্ত্ৰী? ভিডিঅ'টো ভাইৰেল নোহোৱাহেঁতেন মণিপুৰৰ যিটো ঘটনা, এই যিটো ভয়ংকৰ কাণ্ড, এই নাৰকীয় জঘন্য কাণ্ডটো গাপ দিলেহেঁতেন নেকি মুখ্যমন্ত্ৰী? কোন এই চাৰিটা পশু, এই পশু চাৰিটা কোন, যিকেইটাই মহিলাকেইগৰাকীক বিবস্ত্ৰ কৰিলে, মহিলাকেইগৰাকীক নিৰ্যাতন চলালে, সেই পশুকেইটা কোন? 77 দিন পাছত তদন্ত কৰিবলৈ কঠোৰ নিৰ্দেশ দিয়া হৈছে। 77 দিন বহি থাকিল মণিপুৰৰ মুখ্যমন্ত্ৰী, তেওঁতো বিফল, তেওঁ সম্পূৰ্ণৰূপে বিফল হৈছে। মণিপুৰৰ যিটো শেহতীয়া পৰিস্থিতি, মণিপুৰৰ শেহতীয়া পৰিস্থিতি শান্ত কৰাত তেওঁ বিফল হৈছে, পৰিস্থিতি নিয়ন্ত্ৰণ কৰাত তেওঁ সম্পূৰ্ণৰূপে বিফল হৈছে। কিন্তু এই যিটো ভিডিঅ', এই যিটো নাৰকীয় কাণ্ড, সেই কাণ্ডটো দেখাৰ পাছতো কিয় 77 দিন বহি থাকিল মণিপুৰৰ মুখ্যমন্ত্ৰী? তেওঁৰ নৈতিক দায়িত্ব আছিল, তেওঁ পদত্যাগ কৰিব লাগিছিল, তেওঁৰ পদত্যাগ কৰাটো নৈতিক দায়িত্ব। মণিপুৰৰ যি পৰিস্থিতি, সেই পৰিস্থিতি প্ৰথম অৱস্থাতেই তেওঁ পদত্যাগ কৰিব লাগিছিল, তেওঁ পদত্যাগ নকৰিলে। এতিয়া ভিডিঅ'টো ভাইৰেল হ'ল, এনেকুৱা এটা কাণ্ড সংঘটিত হৈ গ'ল, তেওঁ এতিয়াও কিন্তু পদত্যাগ কৰা নাই, এতিয়াও কিন্তু তেওঁৰ মুখত কোনো দুখৰ চিন নাই, মণিপুৰৰ মুখ্যমন্ত্ৰীৰ কথা কৈছে। মণিপুৰৰ যেতিয়া হিংসাত্মক পৰিস্থিতিৰ সৃষ্টি হ'ল, কেন্দ্ৰীয় চৰকাৰে যেতিয়া গুৰুত্ব নিদিলে, যেতিয়া ভাৰতীয় সেনা বিফল হ'ল, মণিপুৰৰ আৰক্ষী বিফল হ'ল, তেতিয়াই নৈতিক দায়িত্ব স্বীকাৰ কৰি তেওঁ পদত্যাগ কৰিব লাগিছিল মণিপুৰৰ মুখ্যমন্ত্ৰীয়ে। তেওঁ সেই দায়িত্ব আছিল, তেওঁ পদত্যাগ নকৰিলে। আৰু এই ভিডিঅ'টো দেখাৰ পাছতো তেওঁ একো কিন্তু প্ৰতিক্ৰিয়া ব্যক্ত নকৰিলে, একো তেওঁ নকৰিলে। কিয় 77 দিন মণিপুৰৰ মুখ্যমন্ত্ৰীজন কিয় বহি থাকিল? ভিডিঅ'টো ভাইৰেল হ'ল, ভিডিঅ'টো ভাইৰেল হোৱাৰ পাছতহে দোষীক শাস্তি দিবলৈ আগবাঢ়িল চৰকাৰ প্ৰশাসন। যদি ভিডিঅ'টো ভাইৰেল নহ'লহেঁতেন, তেতিয়া কি হ'লহেঁতেন? তেতিয়াতো দোষীক সাৰি গ'লহেঁতেন, তেতিয়া দোষীয়ে একো শাস্তিয়ে নাপালেহেঁতেন। যুৱতীকেইগৰাকী এটা ঘটনা, এজাক ধুমুহাৰ নিচিনাকৈ গোটেই ঘটনাটো পাহৰণিৰ গৰ্ভত বিলীন হৈ গ'লহেঁতেন। কিয় এই ধৰণৰ ঘটনাবোৰ বাৰে বাৰে হয়? ঘটনাবোৰ হোৱাৰ পাছত কিয় চৰকাৰ বহি থাকে বা কিয় প্ৰশাসন বহি থাকে? কিয় হ'ল? ডাঙৰ প্ৰশ্ন, ৰাইজে প্ৰশ্ন কৰিছে, কিয় ভিডিঅ'টো ভাইৰেল হোৱালৈ ৰৈ থাকিল মুখ্যমন্ত্ৰী, মণিপুৰৰ প্ৰশাসন, মণিপুৰৰ আৰক্ষী? 4টাকৈ পশুক কৰায়ত্ব কৰা হৈছে, 4টাকৈ পশুক গ্ৰেপ্তাৰ কৰা হৈছে, শাস্তি কি হ'ব? নে সমগ্ৰ দেশক বা সমগ্ৰ বিশ্বক দেখুৱাইহে সেইকেইটাক গ্ৰেপ্তাৰ কৰা হৈছে? সংবাদ মাধ্যমৰ মুখ বন্ধ কৰিবলৈ বা সমগ্ৰ দেশবাসীৰ মুখ বন্ধ কৰিবলৈ বা বিশ্ববাসীৰ মুখ বন্ধ কৰিবলৈহে সেই পশুকেইটাক গ্ৰেপ্তাৰ কৰা হৈছে? এতিয়াও কিন্তু, আজিৰ তাৰিখতো কিন্তু গৃহমন্ত্ৰী বা প্ৰধানমন্ত্ৰী সেই স্থানলৈ যোৱা নাই। যি গুৰুত্ব দিব লাগিছিল, সেই গুৰুত্ব কিন্তু কেন্দ্ৰীয় চৰকাৰে এতিয়ালৈকে দিয়া নাই, এই মুহূৰ্তলৈকে কিন্তু দিয়া নাই। কিয়? বহু কিয় আছে, বহু প্ৰশ্নবোধক চিন আহি পৰিছে। দায়িত্ব নাছিল জানো প্ৰধানমন্ত্ৰী তাত গৈ এবাৰ উপস্থিত হোৱাৰ, দায়িত্ব নাছিল জানো গৃহমন্ত্ৰী তালৈ গৈ এবাৰ উপস্থিত হৈ পৰিস্থিতিৰ বুজ লোৱাৰ? কালি মাত্ৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাষণ প্ৰসংগত মণিপুৰৰ কথা উল্লেখ কৰিছে, তাৰ আগত তেওঁ বহু ভাষণ দিছে, এবাৰো মণিপুৰ শব্দটো তেওঁৰ মুখেৰে কিন্তু উচ্চাৰণ নকৰিলে, এবাৰো কিন্তু গৃহমন্ত্ৰীয়ে মণিপুৰৰ নাম নল'লে আজি 3 মাহ ধৰি। আৰু এই ঘটনাটো 77 দিন হৈ গ'ল, 77 দিন পূৰ্বে মণিপুৰ আৰক্ষীয়ে গোটেই ঘটনাটো গম পালে, 77 দিন পূৰ্বে মণিপুৰৰ চৰকাৰ, মণিপুৰৰ মুখ্যমন্ত্ৰীয়ে গোটেই ঘটনাটো গম পালে, কিন্তু 77 দিন মনে মনে থাকিল
কিয় হৃদয় কিয় নকপিল, মণিপুৰৰ মুখ্যমন্ত্ৰীজনৰ হৃদয় কিয় নকপিল সেই ব্যৱস্থা মহিলা দুগৰাকীক দেখি? কিয় তেওঁ ব্যৱস্থা গ্ৰহণ কৰিবলৈ এবাৰো মনে নগ'ল? তেওঁৰ মন কিয় নগ'ল যে দোষীক শাস্তি দিওঁ, দোষীক কৰায়ত্ব কৰোঁ? সেয়া তেওঁৰ দায়িত্ব, সেয়া তেওঁৰ কৰ্তব্য, কিয় নকৰিলে? 77 দিন তেওঁ কিয় বহি থাকিলে? ডাঙৰ প্ৰশ্ন। তেওঁ কিয় 77 দিন বহি থাকিলে, কিয় 77 দিন তেওঁ একো ব্যৱস্থা গ্ৰহণ নকৰিলে, দোষীক কিয় শাস্তি দিবলৈ তেওঁ আগবাঢ়ি নগ'ল? তেওঁক কি তেওঁৰ অন্তৰ কিয় এবাৰো নকপিলে ব্যৱস্থা মহিলা দুগৰাকীক দেখি? ডাঙৰ প্ৰশ্ন আজিৰ তাৰিখত। যদি ভিডিঅ'টো ভাইৰেল নহ'লহেঁতেন তেতিয়াহ'লে কি হ'লহেঁতেন? তেতিয়াহ'লে দোষী সাৰি গ'লহেঁতেন, যুৱতী দুগৰাকীয়ে ন্যায় নেপালেহেঁতেন? কিয় এনেকুৱা ধৰণৰ ঘটনাবোৰ বাৰে বাৰে ঘটিছে? কিয় চৰকাৰৰ ব্যৰ্থ হৈছে বা কেন্দ্ৰীয় চৰকাৰে যেনেধৰণে গুৰুত্ব দিব লাগিছিল কিয় আজিলৈকে গুৰুত্ব দিয়া নাই? ডাঙৰ প্ৰশ্ন। মণিপুৰৰ পৰিস্থিতি আজিও ভয়ানক, আজিও জ্বলিছে মণিপুৰ, আজিও উত্তপ্ত মণিপুৰ। মণিপুৰত দুটা গোষ্ঠীৰ মাজত যি সংঘৰ্ষ, সেই সংঘৰ্ষই দিনক দিনে লৈছে ভয়াৱহ ৰূপ, অতি ভয়াৱহ ৰূপ লৈছে। সমগ্ৰ বিশ্ববাসীৰ চকু এতিয়া মণিপুৰৰ ওপৰত। অষ্টলক্ষ্মী বুলি কোৱা হয় মণিপুৰক, উত্তৰ পূৰ্বাঞ্চলক অষ্টলক্ষ্মী বুলি কোৱা হৈছে, কিন্তু অষ্টলক্ষ্মীৰ এতিয়া অস্ত হৈছে, বেলি যেন অস্ত গৈছে, অষ্টলক্ষ্মীৰ যেন বেলি এতিয়া অস্ত গৈছে। অষ্টলক্ষ্মীৰ এখন ৰাজ্য জ্বলিছে, কিন্তু কেন্দ্ৰীয় চৰকাৰ নিমাত, প্ৰধানমন্ত্ৰী নিমাত, স্থানীয় চৰকাৰ, ৰাজ্য চৰকাৰ বিফল, আত্মসমৰ্পণ কৰাৰ নিচিনাই, মুখ্যমন্ত্ৰী অকৰ্মণ্য, অপদাৰ্থ, প্ৰশাসন নিৰুপায়, ৰাইজে কি কৰিব? মণিপুৰৰ ৰাইজে কি কৰিব? মণিপুৰৰ যিসকল সাধাৰণ লোক সেইসকলে কি কৰিব? কেৱল মাত্ৰ ইণ্টাৰনেট কণ্ট্ৰল কৰিয়েই পৰিস্থিতি নিয়ন্ত্ৰণ কৰিব পাৰি নেকি? ইণ্টাৰনেট কণ্ট্ৰল কৰি থোৱা হৈছে মণিপুৰত, ইণ্টাৰনেট কৰ্তন কৰিয়েই পৰিস্থিতিয়ে খাম কাটাম বুলি ভাবিছে নেকি কেন্দ্ৰীয় চৰকাৰে? মণিপুৰবাসীক ন্যায় কোনে দিব? মণিপুৰক আগৰ অৱস্থালৈ এতিয়া কোনে ঘূৰাই আনিব? ডাঙৰ প্ৰশ্ন। এতিয়া শংকিত হৈ পৰিছে উত্তৰ পূৰ্বাঞ্চলবাসী, কোনে ঘূৰাই আনিব আগৰ পৰ্যায়লৈ? মণিপুৰক আগৰ মণিপুৰলৈ কোনে লৈ যাব? শান্ত মণিপুৰখন কেতিয়া পাব? দিনক দিনে হিংসা বাঢ়ি গৈছে, দিনক দিনে আক্ৰমণ চলিছে, প্ৰত্যাক্ৰমণ চলিছে, মুখ্যমন্ত্ৰী অসহায়, তেওঁ একো কৰিব পৰা নাই, অকৰ্মণ্য, অপদাৰ্থ। তেওঁ 77 দিনে দুগৰাকী যুৱতীক নিৰ্যাতন চলোৱা কালপেটকেইটাক গ্ৰেপ্তাৰ কৰিব নোৱাৰিলে। তেওঁ সকলো জানি বুজিও কিন্তু নেদেখাৰ ভাও ধৰিলে, নিমাতি কইনাৰ ভাও ধৰিলে, এই মুহূৰ্তলৈকে তেওঁ পদত্যাগ কৰা নাই। তেওঁ পদত্যাগ কেতিয়াবাই কৰিব লাগিছিল, মণিপুৰৰ পৰিস্থিতি আৰম্ভ হওঁতেই তেওঁ পদত্যাগ কৰিব লাগিছিল, কিন্তু আজিলৈকে পদত্যাগ কৰা নাই। এই ঘটনাটোৰ পাছতো কিন্তু তেওঁ তিল মানো তেওঁৰ অনুশোচনা নাই, তেওঁ এতিয়াও কিন্তু পদত্যাগ কৰা নাই। প্ৰধানমন্ত্ৰীয়ে গুৰুত্ব দিয়া নাই, গৃহমন্ত্ৰীয়ে গুৰুত্ব দিয়া নাই, যিসকলে নিজকে ব্যাগুম নেতা বুলি কয় সেইসকলে এতিয়ালৈকে গুৰুত্ব দিয়া নাই। কোনে গুৰুত্ব দিব, কোনে নিয়ন্ত্ৰণ কৰিব, কোনে হিচাপ ৰাখিব, নে মণিপুৰৰ ঘটনাটো বাতৰি হৈয়ে থাকিব? ৰাষ্ট্ৰীয় সংবাদ মাধ্যমে যেনেধৰণে গুৰুত্ব দিব লাগিছিল আজিলৈকে দি দিলে। এতিয়া ৰাইজে প্ৰশ্ন কৰিছে, যদি ভিডিঅ'টো ভাইৰেল নহ'লহেঁতেন তেতিয়াহ'লে দোষী সাৰি গ'লহেঁতেন নেকি?